যিসকলে হাই সেকেন্ডাৰী নাইবা ডিগ্ৰী কমপ্লিট কৰাৰ পিছত ITI অৰ্থাৎ ইণ্ডাষ্ট্ৰিয়েল ট্ৰেইনিং ইনষ্টিটিউটৰ আণ্ডাৰত কোৰ্চ কৰিম বুলি ভাবিছে তেওঁলোকৰ কাৰণে এটা সুখবৰ লৈ আহিছোঁ আমি জবিন আসামত। সো ITI যিখিনি আমাৰ গভটৰ আণ্ডাৰত যিখিনি ITI সংস্থাবোৰ আছে তেওঁলোকে নতুন এডমিশ্যনৰ কাৰণে ৰেজিষ্ট্ৰেশ্যন আৰম্ভ কৰি দিছে। সো আমি আজি জানিম কেনেদৰে এপ্লাই কৰিব লাগে, ৰেজিষ্ট্ৰেশ্যন কৰিব লাগে, কিমান তাৰিখৰ পৰা কিমান তাৰিখলৈ ডেট আছে, গোটেই ডিটেইলছখিনি আমি জানিম। সো ফ্ৰেণ্ডছ, ওয়েলকাম টু জবিন আসাম। যদি ভিডিঅ'টো ভাল লাগে তেতিয়া লাইক কৰক, শ্বেয়াৰ কৰক, আৰু যদি আপুনি আমাৰ চেনেলৰ নিউ ভিজিটৰ্ছ হয় তেতিয়া সাবস্ক্ৰাইব কৰিবলৈ নাপায়। সো ফ্ৰেণ্ডছ, লেটছ ষ্টাৰ্ট। সো ফ্ৰেণ্ডছ, আমি আমাৰ অফিচিয়েল ৱেবছাইট jobinassam.in আহিছোঁ। ইয়াতে আপোনালোকে দেখা পাইছে ITI আসাম এডমিশ্যন 2019 লিংক এক্টিভেটেড। সো ইয়াতে কোৱা মতে গভট আমাৰ চেণ্ট্ৰেল গভট নাইবা আমাৰ ষ্টেট গভৰ্ণমেণ্টৰ আণ্ডাৰত যিখিনি ITI সংস্থাবিলাক আছে সেইবিলাকৰ আণ্ডাৰত যিখিনি কোৰ্চ আছে Ncvt হওক বা Scvt হওক বা Scvt যিবিলাক IMCৰ আণ্ডাৰত কোৰ্চ আছে সেইবিলাকে হওক, সেইখিনি কোৰ্চৰ কাৰণে যিখিনি এডমিশ্যন চলিব জুলাই 2019 ছেশ্যনৰ কাৰণে তেওঁলোকৰ কাৰণে ৰেজিষ্ট্ৰেশ্যনৰ কাৰণে অনলাইন এপ্লিকেশ্যনৰ লিংক এক্টিভেট কৰি দিয়া হৈছে। আৰু ইয়াতে অনলি অসমৰ যিসকল পাৰ্মানেণ্ট ৰেচিডেন্স আছে তেওঁলোকেহে এপ্লাই কৰিব পাৰিব। সো এতিয়া আমি চাওঁ ডেট শিডিউলখিনি চাওঁ, কোনদিনা কি আছে সেইখিনি আটাইতকৈ বেছি ইম্পৰ্টেণ্ট। আমাৰ অনলাইন এপ্লিকেশ্যনখিনিও আমি চাম, কেনেদৰে এপ্লাই কৰিব লাগে ইয়াতে আমি চাম। তো তাৰে আগতে আমি চাই লওঁ ডেট শিডিউলখিনি। সো এক নম্বৰতে আছে ৰেজিষ্ট্ৰেশ্যন অফ কেণ্ডিডেট এণ্ড প্ৰিণ্টিং অফ ৰেজিষ্ট্ৰেশ্যন ডিটেইলছ বাই কেণ্ডিডেট। অৰ্থাৎ আপুনি ৰেজিষ্ট্ৰেশ্যন কৰি আপোনাৰ যিখিনি ৰেজিষ্ট্ৰেশ্যন ফৰ্মখন সেইখন প্ৰিণ্ট কৰাৰ ডেট হ'ল 30 মে'ৰ পৰা 14 জুনলৈকে। অৰ্থাৎ যোৱাকালিৰ পৰা আৰম্ভ হৈছে 14 জুনলৈকে এইটো থাকিব ৰেজিষ্ট্ৰেশ্যন আৰু ৰেজিষ্ট্ৰেশ্যন ডিটেইলছখিনি প্ৰিণ্ট কৰা। তাৰপিছত দিছে ভেৰিফিকেশ্যন অফ পাৰ্টিকুলাৰ কেণ্ডিডেটছ বাই দ্য গভট ITI। ত' আপুনি ৰেজিষ্ট্ৰেশ্যনখন য'তে ত'তে কৰিব পাৰে, আপুনি নিজৰ মোবাইলতো কৰিব পাৰে, কিন্তু যিটো ভেৰিফিকেশ্যন সেই ভেৰিফিকেশ্যনটো আপুনি আপোনাৰ ওচৰত থকা বা আপোনাৰ ডিষ্ট্ৰিক্টত থকা যিখন আমাৰ গভটৰ আণ্ডাৰত থকা ITI সংস্থা আছে তাতেহে আপুনি ভেৰিফিকেশ্যনটো কৰিব পাৰিব। আৰু সেইটো ডেট দিয়া হৈছে 30 মে'ৰ পৰা 15 জুনলৈকে। আৰু এইটো অনলি ৱৰ্কিং ডেইজৰ কাৰণেহে। 15 মে'ৰ পৰা 30 মে'ৰ পৰা 15 জুনৰ যিখিনি ৱৰ্কিং ডে থাকিব সেইখিনি। তাৰপিছত 3 নম্বৰতে দিছে ৰেংক জেনেৰেশ্যন। ৰেংক জেনেৰেশ্যনটো হ'ল যে আপুনি যিটো এপ্লাই কৰিব, এইদৰে যিসকলে এপ্লাই কৰিব তেওঁলোকৰ মাজত কোনকেইজনৰ, ইয়াতে 4টা কাউন্সেলিঙৰ ডেট দিছে, ফাৰ্ষ্ট কাউন্সেলিং, ছেকেণ্ড কাউন্সেলিং, থাৰ্ড আৰু ফ'ৰ্থ। চ' কোনসকলে কোনটো কাউন্সেলিঙত পৰিব সেইটোৰ কাৰণে যিটো তেওঁলোকে লিষ্ট উলিয়াব, মেৰিট লিষ্ট উলিয়াব, সেইটোৱে ৰেংক জেনেৰেশ্যন। আৰু সেইটো হ'ব 24 তাৰিখে, 24 জুন। চ' 24 তাৰিখে আপুনি লগ ইন কৰি চাব লাগিব আপুনি আপোনাৰ কোনটো কাউন্সেলিঙত পৰিছে। তাৰপিছত 4 নম্বৰতে ফিলিং চইচ ফৰ ফাৰ্ষ্ট কাউন্সেলিং। চ' 25 জুনৰ পৰা 28 জুনলৈকে আপোনাৰ ফাৰ্ষ্ট কাউন্সেলিঙত যিসকলৰ নাম থাকিব, ফাৰ্ষ্ট লিষ্টত যিসকলৰ নাম থাকিব তেওঁলোকে চইচ ফিল কৰিব লাগিব। অৰ্থাৎ কোনটো কোৰ্চ আপুনি কোনটো কোৰ্চৰ ভিতৰত আপুনি ল'ব বিচাৰে। চ' সেইখিনি আপুনি চইচ কৰিব লাগিব 25 জুনৰ পৰা 28 জুনলৈকে। এইটো হ'ল ফাৰ্ষ্ট কাউন্সেলিঙৰ কাৰণে। তাৰপিছত ফাৰ্ষ্ট কাউন্সেলিঙৰ এলটমেণ্ট অফ ছিটছ আছে 4 জুলাই। অৰ্থাৎ 4 জুলাই আপোনাৰ নটিফিকেশ্যন দিয়া হ'ব যে আপুনি ফাৰ্ষ্ট কাউন্সেলিঙত পালে নে নাই। তাৰপিছত 6 নম্বৰতে দিছে প্ৰিণ্টিং অফ এলটমেণ্ট লেটাৰ। চ' যদি আপুনি ছিট পাইছে, চ' সেই লেটাৰখন আপুনি প্ৰিণ্ট কৰিব লাগিব। আৰু প্ৰিণ্ট কৰাৰ পিছত আপুনি এডমিশ্যন ল'ব লাগিব। চ' সেইটো এডমিশ্যনৰ ডেটটো দিয়া হৈছে 5 জুলাইৰ পৰা 5 জুলাই, 6 জুলাই আৰু 8 জুলাই। চ' 5, 6 আৰু 8 জুলাইত ফাৰ্ষ্ট কাউন্সেলিঙৰ যিখিনি এডমিশ্যন সেইখিনি কৰা হ'ব। আৰু ইয়াতে মই মোৰ এক্সপিৰিয়েঞ্চৰ পৰা এটা শ্বেয়াৰ কৰিব বিচাৰোঁ যে আপোনাৰ যিখিনি এডমিশ্যন ডেট আছে সেই ডেটতে আপুনি যাব। যদি ইয়াতে 8 তাৰিখ লাষ্ট ডেট আছে, যদি আপুনি 9 তাৰিখে যায় আপোনাৰ এডমিশ্যনটো নহয়। আপুনি ইয়াতে 5, 6, 8 এই তিনিটা যিকোনো এটা ডেটত গ'লেই হ'ব, কিন্তু যদি 8ৰ পিছত যায় আপোনাৰ কিন্তু নহ'ব। মই আপোনাক 5 তাৰিখে যোৱাটো বেছি প্ৰিফাৰ কৰিম। তাৰপিছত আমাৰ দিছে ছেকেণ্ড কাউন্সেলিঙৰ কাৰণে যিটো চইচ ফিল কৰিব লাগিব সেইটো ডেট দিয়া আছে 9 তাৰিখৰ পৰা 9 জুলাইৰ পৰা 11 জুলাইলৈকে। আৰু তাৰে ছিট এলটমেণ্ট কৰা হ'ব 16 তাৰিখে, 16 জুলাই। আৰু তাৰে আপুনি এডমিশ্যন আৰু এলটমেণ্ট লেটাৰখন প্ৰিণ্ট কৰিব লাগিব 17 জুলাইৰ পৰা 19 জুলাইলৈকে। চ' 17, 18, 19 জুলাইত আপোনাৰ এডমিশ্যনটো হ'ব।
তাৰপিছত 10 নম্বৰতে আছে থাৰ্ড কাউন্সেলিং আৰু থাৰ্ড কাউন্সেলিঙৰ কাৰণে যিটো আপোনাৰ চইচ ফিল কৰিব লাগিব সেইটো আছে 20 জুলাইৰ পৰা 27 জুলাই আৰু ইয়াৰে সিট এলটমেন্ট 25 জুলাই আৰু এডমিশন 26ৰ পৰা 29 জুলাইলৈকে আৰু ফৰ্থ কাউন্সেলিঙৰ কাৰণে ফিল্ড চইচ হল 30 জুলাইৰ পৰা 1 আগষ্ট আৰু সিট এলটমেন্ট 5 আগষ্ট সো এতিয়া আমি চাওঁ এখিনি হল ডেট শিডিউল খিনি সো এই পেজটো লিংক মই ডেসক্ৰিপচনত দি দিম তাৰ পৰা আপুনি এই ডেট শিডিউল খিনি আকৌ এবাৰ চাব পাৰে যদি আপুনি পাহৰি যাব পাৰে সো এই ডেট শিডিউল খিনি আপুনি তাৰে পৰা চাব পাৰে আমাৰ এই পেজটোত আহি সো এতিয়া আমি চাওঁ কেনেদৰে এপ্লাই কৰিব লাগে সো এপ্লাই কৰাৰ কাৰণে আপুনি ইয়াতে আমি তলত দি দিছো এপ্লাই অনলাইন ফৰ ITI এডমিশন 2019 ক্লিক হিয়াৰ সো ইয়াতে ক্লিক কৰিলে আপুনি যেটো এপ্লাই পেজ এটো যাব সো এপ্লাই পেজ মই এটা দি দিছো এতে দেৰি হ'ব পাৰে সো মই ইয়াতে আগতে আনি থৈ দিছিলো সো ইয়াতে দেখা হৈছে ইয়াতে আহিছে মই এটো কাটি দিছো সো ইয়াতে দেখা হৈছে এই পেজটোত আহি যাব আপুনি এই পেজটোত ইয়াতে দিয়া আছে লগইন আইডি পাসওয়ার্ড সো যিসকলে অলৰেডি ৰেজিষ্ট্ৰেচন কৰিছে তেওঁলোকৰ কাৰণে ইয়াতে লগইন কৰিব পাৰে আৰু যিসকলে নতুনকৈ ৰেজিষ্ট্ৰেচন অৰ্থাৎ নতুনকৈ এপ্লাই কৰিব তেওঁলোকৰ কাৰণে নিউ ৰেজিষ্ট্ৰেচন ক্লিক কৰিব লাগিব সো নিউ ৰেজিষ্ট্ৰেচন ক্লিক কৰাৰ লগে লগে আপুনি ৰেজিষ্ট্ৰেচন ফৰ্মত আহি যাব সো এটো হল ৰেজিষ্ট্ৰেচন ফৰ্ম ইয়াত আপুনি নেম ফাদাৰ্স নেম যিখিনি ষ্টাৰ মাৰ্ক আছে ৰেড ষ্টাৰ মাৰ্ক আছে এই ৰেড ষ্টাৰ মাৰ্ক খিনি থকাখিনি আপুনি লিখিবই লাগিব এইখিনি ডিটেইলছ আপুনি দিবই লাগিব নেম ফাদাৰ্স নেম মাদাৰ্স নেম ডেট অফ বাৰ্থ জেন্ডাৰ এড্ৰেছ সিটি পিন কোড মোবাইল নম্বৰ আপোনাৰ ল্যান্ডলাইন নম্বৰ নাথাকিলে নিদিলেও হ'ব ইয়াতে ষ্টাৰ মাৰ্ক নাই মোবাইল নম্বৰ ইমেইল অল্টাৰনেট মোবাইল নম্বৰ এইবিলাক দিবই লাগিব হাইয়েষ্ট কোৱালিফিকেশন তাৰপিছত ইয়াতে দিয়া আছে সিলেক্ট ইউৰ এন্ট্ৰি কোৱালিফিকেশন আপুনি কোনটো কোৱালিফিকেশনত এন্ট্ৰি কৰিব বিচাৰে 8 পাছৰ কোৱালিফিকেশনত নে 10 পাছৰ কোৱালিফিকেশন সো যদি আপুনি হাই সেকেন্ডাৰী বা ডিগ্ৰী পাছ হয় তেতিয়া আপুনি 10 টো সিলেক্ট কৰিব আৰু ইয়াতে 10 টো সিলেক্ট কৰাৰ পিছত ইয়াতে আৰু এটা চইচ আহিব ইয়াতে আপুনি নো ক্লিক কৰিব আৰু ইয়াতে নো ক্লিক কৰাৰ পিছত ইয়াতে আপোনাৰ এখন মাৰ্ক যিখিনি এডুকেশনাল ডিটেইলছ আপুনি দিব লাগিব সেইখিনি আপুনি ইয়াতে দিব লাগিব 10th এক্সামৰ আপুনি মাৰ্কখিনি দিব লাগিব ইয়াতে আপুনি বোৰ্ডৰ নাম সিলেক্ট কৰিব সেবা হলে সেবা কৰিব CBSE হলে CBSE আদাৰ্স হলে আদাৰ্স সো সেবা মই সিলেক্ট কৰিছো ইয়াতে আপুনি নিজৰ সাবজেক্টখিনি সিলেক্ট কৰিব ইয়াতে যিখিনি আছে ইয়াতে বহুটা অপচন দিয়া আছে সো আমাৰ সেবাৰ আন্ডাৰ 10th 6টা সাবজেক্টে থাকে সো 6টাতকৈ বহুত বেছি দিয়া আছে সো আপুনি ইয়াতে 6টা সাবজেক্ট ইয়াতে লব লগতে আপুনি মাৰ্ক কিমান পাইছে হাইয়েষ্ট কিমান মাৰ্ক হাইয়েষ্ট আমাৰ 100 মাৰ্কে হয় সেবাত আৰু ইয়াতে এক্সাম স্ট্যাটাস পাস নে ফেল হেতু আপুনি লিখিব লাগিব সো তাৰ পিছত ইয়াতে তলত আহো আমি ইয়াতে আপুনি এগ্ৰি টু ক্লিক কৰিব লাগিব ডোন্ট এগ্ৰি ক্লিক কৰিলে আপোনাৰ সাবমিট নহব সো ইয়াতে এগ্ৰি ক্লিক কৰিব তাৰপিছত ইয়াতে সিকিউৰিটি কোৱেশ্চন দিয়া আছে সো সিকিউৰিটি কোৱেশ্চনৰ পৰা ইয়াৰ পৰা এটা যিকোনো কোৱেশ্চন লব কোৱেশ্চন লৈ আপুনি ইয়াতে এনসাৰটো দিব লাগিব তাৰপিছত ইয়াতে দিয়া আছে এন্টাৰ পাসওয়াৰ্ড কনফাৰ্ম পাসওয়াৰ্ড সো আপুনি এটা পাসওয়াৰ্ড বনাব লাগিব তাৰপিছত ইয়াতে সিকিউৰিটি পিনটো হল এইটো ইয়াতে তলত দেখা হৈছে যেটো এইটো হল সিকিউৰিটি পিন সো সিকিউৰিটি পিনটো ইয়াতে দি আপুনি ইয়াতে সাবমিট কৰিব লাগিব সো ইয়াতে সাবমিট কৰাৰ পিছত আপোনাৰ যেটো মোবাইল নম্বৰ আপুনি ইয়াতে প্ৰভাইড কৰিছিল সেই মোবাইল নম্বৰত আপোনাৰ মোবাইল নম্বৰ ইমেইল এই দুটাতে আপোনাৰ এটা নোটিফিকেশন যাব আৰু তাতে আপোনাৰ লগইন আইডিটো দিয়া থাকিব লগইন আইডি দিয়া থাকিব আৰু পাসওয়াৰ্ডটো আপুনি নিজে দিছে গতিকে আপুনি নিজে গমে পায় সো এইটোতে ব্যৱহাৰ কৰি আপুনি নেক্সট যেতিয়া আপুনি আমাৰ যিখিনি ফিল্ড চইচ ফিল তাৰ পিছত যিখিনি আৰু বাকিখিনি কাম আছে সেইখিনি কাৰণে আপুনি লগইন কৰিব পাৰিব সো फ्रेंड्स এনেদৰে আপুনি নিজৰ ফৰ্মখন নিজে ফিল আপ কৰিব পাৰে আৰু আপুনি যদি ভিডিওটো ভাল লাগিছে তেতিয়াহলে শেয়াৰ কৰিব পাৰে আৰু এনেকুৱা নিউজ বিলাক পাই থকাৰ কাৰণে আপুনি আমাৰ ৱেবসাইটটো আপুনি ইয়াতে সাবস্ক্ৰাইব কৰিব পাৰে সো সাবস্ক্ৰিপচনটো একদম ফ্ৰী আমি একদম ফ্ৰী কৰি দিছো ইয়াতে আপুনি নিজৰ ইমেইলটো এন্টাৰ কৰি আপুনি ইয়াতে গেট নাও মাৰিলে আপুনি তাৰ পিছত পৰা আমি যিমান ইয়াতে আমাৰ ৱেবসাইটত যিমান বিলাক নিউজ বিলাক আমি দি থাকিম সেইবিলাকৰ আপুনি নোটিফিকেশন পাব আৰু আপুনি আমাৰ ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব পাৰে যাতে আপুনি আমি যিমান ভিডিও বিলাক শেয়াৰ কৰো এই ভিডিও বিলাকৰ নোটিফিকেশন বিলাক আপুনি পায় সো फ्रेंड्स থ্যাঙ্কস ফৰ ওয়াচিং